Hi friends, welcome back to my channel. আৰু আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লৈছো বাঘাৰী মাছৰ ৰেচিপি আৰু আশা কৰিছো আজি ৰেচিপিটো আপোনালোকৰ বহুতেই বেছি ভাল লাগিব। তেনেহলে বলক দেৰি নকৰি আজি ৰেচিপিটো ধুনীয়াকৈ ষ্টাৰ্ট কৰি লৈছো। প্ৰথমতে মই কেইপিছমান বাঘাৰী মাছ ধুনীয়াকৈ ধুই মেলি ইয়াতে ৰেডি কৰি লৈছো। ইয়াতে মই দি লৈছো আন্দাজমতে নিমখ, লগতে দি লৈছো অকণমান জিৰা গুড়ি, অকণমান দি লৈছো কাশ্মীৰী ৰেড চিলি মিৰ্চ, অকণমান দি লৈছো হালধি গুড়ি, লগতে দি লৈছো মই ইয়াতে 2 চামুচমান তেল। আপোনালোকে যোনটো তেল খায় সেইটোকে দি ল'ব। এতিয়া গোটেইখিনি এবাৰ মাছৰ লগত ভালকৈ মিলাই লৈছোঁ। এয়া চাওক, এতিয়া মই আধা ঘণ্টাৰ কাৰণে এইটো ঢাকনি লগাই থৈ দিছোঁ আৰু আধা ঘণ্টামান পিছত এয়া চাওক ধুনীয়াকৈ মোৰ মাছখিনি ৰেডি হৈ গৈছে। আনফালে মই কেৰাহীত তেল দি লৈছোঁ। তেল গৰম হোৱাৰ পিছত ইয়াতে মই দি লৈছোঁ আধা চামুচমান ক'লা জিৰা, লগতে ইয়াতে দি লৈছোঁ পিঁয়াজ আৰু কেঁচা জলকীয়া। গোটেইখিনি এবাৰ মই হাই ফ্লেমত ধুনীয়াকৈ ভাজি লৈছোঁ। ভালকৈ এনেকৈ ভাজি ল'ব যেতিয়ালৈকে পিঁয়াজৰ কেঁচা গোন্ধটো ধুনীয়াকৈ ওলাই নাযায়। এতিয়া মই ইয়াতে দি লৈছোঁ আদা আৰু নহৰু পেষ্ট। আকৌ এবাৰ ভালকৈ ভাজি লৈছোঁ যেন আদা আৰু নহৰুৰ কেঁচা গোন্ধটো ওলাই যায়। এতিয়া ভালকৈ ভাজি লোৱাৰ পিছত ইয়াতে মই মাছখিনি দি লৈছোঁ। মাছ দিয়াৰ পিছত ভালকৈ গোটেইখিনি এবাৰ মিলাই লৈছোঁ আৰু এইটো সময়ত গেছৰ ফ্লেমটো মিডিয়াম কৰি লৈছোঁ। মিডিয়াম ফ্লেমত দি লাহে লাহে এনেকৈ ভাজি লৈছোঁ। এয়া চাওক লাহে লাহে কালাৰটোও চেঞ্জ হৈ গৈছে আৰু মাছৰ পৰা ধুনীয়াকৈ তেলটো ওলাই আহিছে। এয়া চাওক লাহে লাহে এনেকৈ ভাজি থাকিলে মন কৰিব মাছৰ পৰা ধুনীয়াকৈ তেলটো ওলাই আহিব। এতিয়া মোৰ ভালকৈ ভাজি লোৱা হৈ গৈছে। এয়া চাওক মাছৰ পৰা কিমান ধুনীয়াকৈ তেলটোও ওলাই আহিছে। এতিয়া মই ইয়াতে দি লৈছোঁ গৰম পানী। গৰম পানী দি দিলে কিন্তু তৰকাৰীৰ টেষ্টটো বহুতেই ধুনীয়া হয়। এয়া চাওক গোটেইখিনি এবাৰ মই ভালকৈ লৰাই লৈছোঁ যেন তলত লাগি নধৰে। এতিয়া মই 10 মিনিটৰ কাৰণে ঢাকনিটো লগাই লৈছোঁ আৰু 10 মিনিটমান পিছত আপোনালোকক ধুনীয়াকৈ দেখুৱাই লৈছোঁ। এয়া চাওক তৰকাৰীটো মোৰ কিমান ধুনীয়াকৈ হৈ গৈছে আৰু নমোৱাৰ অকণমান আগতে মই ইয়াতে দি লৈছোঁ ধনিয়া পাত। ধনিয়া পাত দি দিলে কিন্তু তৰকাৰীৰ টেষ্টটো বহুতেই বেছি ধুনীয়া হয়, হয়নে? সেই আৰু এতিয়া মই 2 মিনিটৰ কাৰণে আকৌ এবাৰ ঢাকনিটো লগাই লৈছোঁ আৰু 2 মিনিটমান পিছত এয়া চাওক তৰকাৰীটো আপোনালোকক দেখুৱাই লৈছোঁ। কালাৰটোও চাওক কিমান ধুনীয়া হৈছে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি লৈছোঁ আৰু অলপ দেৰিৰ কাৰণে মই এইটো ঠাণ্ডা হ'বলৈ দিছোঁ আৰু তৰকাৰীটো ঠাণ্ডা হোৱাৰ পিছত ধুনীয়াকৈ বাতি এটাত নমাই আপোনালোকক দেখুৱাই লৈছোঁ আৰু কালাৰটো চায়ে খাওঁ খাওঁ লাগি গৈছে, হয়নে? সেই আৰু আপোনালোকৰ পাৰিলে ঘৰত এবাৰ এনেধৰণে ট্ৰাই কৰি চাবচোন, নিশ্চয় বহুতেই বেছি ভাল পাব। আৰু আশা কৰিছোঁ আজিৰ ৰেচিপিটোত আপোনালোকক কিবা অলপ হ'লেও যদি ভাল লাগিছে প্লিজ লাইক কৰিব, ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব আৰু চেনেলটোত নতুনকৈ আহিছে যদি প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটোত প্ৰেছ কৰি ল'ব যেন মোৰ আহিবলগীয়া ভিডিঅ'খিনি আপোনালোকৰ ওচৰত ন'টিফিকেশ্যন আহি যায়। আৰু আজিৰ সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। আশা কৰিছোঁ আকৌ লগ পাম বহুতেই ধুনীয়া এটা ৰেচিপিৰ সৈতে।